Noinovitz Nibir, powered by Manforce Condoms, the game of love. Hojuk Korise, Airtel India's best video experience. Man will be man. Aru, Apollo Alpha, add more thrill to your beast. Aru, One Drop Instant Adhesive, Fabiquick. দেখিছানে এনেকুৱা এটা পৰিস্থিতিত ফোন এটাও লগা নাই। এই টেনচনতে মই কেতিয়াবা মৰিব লাগিব। খুৰী, অ খুৰী, সাসুন, হা? খুৰালে ফোন এটা নালাগে? অ, খুৰালে ফোন নালাগে মানে ময়ো ফোন কৰিছিলোঁতো, অফ কৰি থৈছে। অ, আৰু শুনক, ঘটনাটো নিউজত দিছে। নিউজত? অ, আৰু খুৰাক দেখুৱাইছে টিভিত। চাগে বিভিন্নজনে ফোন কৰি থকাৰ কাৰণে খুৰাই ফোনটো অফ কৰি থৈছে। ছে, সকলোৰে জনাজাত হৈ গ'লো। ৱা, ভালে হৈছে কথাবিলাক সকলোৱে গম পাইছে। অন্ততঃ এতিয়া কেছটোত কোনেও গাফিলতি কৰিব নোৱাৰে। আৰু এতিয়া এই বিৰিঞ্চি শইকীয়া নামৰ মানুহজনৰ আচল স্বৰূপটো ওলাই পৰিব। হ'লেও এখেতলৈ ফোন এটা কৰিব লাগিছিলে। মই মাজনীক ইমান বুজাবলৈ চেষ্টা কৰিলোঁ, খঙতে স্বৰ এটাও মাৰিলোঁ। কথাবোৰ কৈ দেখোন কোনোবাখিনিত পালেগৈ, তথাপিও তাই বুজা নাই। বুজিব খুৰী, মোৰ বৰ ভয় লাগিছে অ'। তাই যদি নিজৰ ঘৰলৈ উভতি যায় আকৌ, তেতিয়া আপুনি চিন্তা কৰিব নালাগে খুৰী, সব ঠিক হৈ যাব। জেঠাই, ঐ জেঠাই, জেঠাই, গাড়ী এখন অহা দেখিছো, জেঠাই আহিছে নেকি? আহিলা তুমি? বৌ, মই আপোনাক কৈছিলো নে যে আজিৰ ভিতৰত যেনেকৈ নহওক দাদাক মই থানাৰ পৰা আনিম বুলি। এতিয়া আৰু আপোনালোকে একো চিন্তা কৰিব নালাগে, থানাত যি কৰিব লাগে মই সব কৰি থৈ আহিছো। এতিয়া এই হাজৰিকাৰ ফেমিলিক মই কি কৰি আছো সেইটো চাওক। পানী নালাগে, যি হ'ল তোটো হ'লেই। এতিয়া আৰু এইবিলাক ভাবি থাকি কি লাভ আছে? মোৰ মতে ভৱিষ্যতৰ কথাহে চিন্তা কৰিব লাগে। মান সন্মান সকলো শেষ, মানুহে নিউজত সকলো দেখিলেই, এতিয়া আৰু কি ভাবিম ভৱিষ্যতৰ কথা? মানুহৰ আগত মুখ উলিয়াবলৈকে লাজ লাগিছে। বৌ, এই সকলোবিলাক থানাত মেনেজ হৈ আছে আৰু হৈ থাকিব, এইবিলাকৰ বিষয়ে চিন্তা কৰি লাভ নাই নহয়। দাদা, কিন্তু এটাই প্ৰব্লেম আছে, আপুনি কিন্তু কেছবিলাকৰ ডেট মতে কোৰ্টত গৈ হাজিৰ হ'বগৈ লাগিব। হ'ব। আৰে, আপোনালোক বাৰু ইমান টেনচনত কিয় আছে? এটা কাম কৰক, আপোনালোক কিছুদিনৰ কাৰণে বাহিৰত ফুৰি আহকগৈ, মাইণ্ডটো ফ্ৰেছ হ'ব। দাদা, তাৰপাছত ভালকৈ অংকটো কৰিব লাগিব, এনেকুৱা এটা উপায় উলিয়াব লাগিব য'ত হাজৰিকাই কেছটো উঠাই ল'বলৈ বাধ্য হৈ যায় নিজেই।
তই এবোৰ মা মই সেইখন ঘৰলৈ যাওঁগে তোমালোকে মোক বেয়া পাই নাথাকিবা মই বহুত ভাবিলো কিন্তু এতিয়াৰ পৰা মই মোৰ জীৱনটো নিবিড়ৰ লগতে পাৰ কৰিম কিন্তু দেউতাই মই মোৰ জীৱনটো নতুনকৈ আৰম্ভ কৰিম মা এতিয়াৰ পৰা মোৰ লক্ষ্য মই নহয় নিবিড় মই যেনেকেই নহওক কিয় নিবিড়ক ভাল কৰিমেই ইমানকৈ বুজোৱাৰ পিছতো তই নুবুজিলি নহয় পাইছো মা জীৱনত যদি মই নিবিড়ক সুস্থ কৰি তুলিব পাৰোঁ তেতিয়া মই ভাবিম যে মই মোৰ জীৱনৰ লক্ষ্য পাই গ'লো আহোঁ দিয়া মা তুমি এনেকৈ ইয়াত মানে আমি কথাবোৰ একো বুজি পোৱা নাই ইয়াত বুজিবলৈ কিটো আছে মই সেইখন ঘৰ এৰি একেবাৰে গুচি আহিলো মই নিবিড়ক এৰি থাকিব নোৱাৰো নিবিড়ৰ জীৱনটোৰ কথা চিন্তা কৰি মই একেবাৰে সেইখন ঘৰৰ পৰা গুচি আহিছো তুমি জানাই তোমাৰ দেউতাই মোৰ ওপৰত এটা কেছ দিছে এতিয়া তুমি থাকিব খুজিলেও তেখেতে নিশ্চয় থাকিবলৈ নিদিব মই স্ব ইচ্ছাৰে আহিছোঁ দেউতা এতিয়া যদি মোক কোনোবাই নিবলৈও আহে মই উভতি নাযাওঁ নিবিড়ৰ পৰা আঁতৰি ময়ো অশান্তিত আছোঁ যদি আপোনালোকে মোক অনুমতি দিয়ে মই ইয়াতেই থাকিম আমি যি অসন্মান পাবলগীয়া আছিল পালোঁ এতিয়া তুমি অহাৰ পিছত আকৌ অসন্মান নাপালে ৰক্ষা মা আপুনিতো কৈছিলে মই এইখন ঘৰৰ বোৱাৰী হ'লেও আপোনালোকৰ ছোৱালীৰ দৰে তেতিয়াহ'লে মোৰ এইখন ঘৰত থাকিলে আপোনালোকে অসন্মান পোৱা কাৰণ কি ভাবি চিন্তি চাই লোৱা কাৰণ তুমি নিজ ইচ্ছাৰে আহিছা কেনেবাকৈ তোমাৰ দেউতাই এনেকৈ নকয়তো যে এইবাৰ আমি কিবা মিছা কথা কৈ তোমাক লৈ আহিছো কেতিয়াও নকয় মা নাই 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 তোমাৰ দেউতাই থানাত মোৰ বিপক্ষে যি টি কৈছে মই আকৌ এনে এটা পৰিৱেশ ইয়াত নিবিচাৰোঁ মই আপোনালোকক হাত জোৰ কৰিছো ঠিক আছে নয়না তুমি ইয়াত থাকিব পাৰিবা তোমাৰ দেউতাৰ লগত কিবা কথাত বেয়া হলো তোমাক তুমি কেতিয়াও বেয়া পোৱা নাই কিন্তু নয়না তুমি এটা চৰ্তত থাকিব পাৰিবা কি চৰ্ত অনাগত দিনত যদি পুলিচে মোক বিচাৰি আকৌ এইখন ঘৰলৈ আহে তুমি এই মুহূৰ্তত কোৱা কথাবোৰ পুলিচৰ আগত ক'ব পাৰিবানে পাৰিম দেউতা পাৰিম মই নিজ ইচ্ছাৰে এইখন ঘৰলৈ গুচি অহা বুলিয়ে কওঁ মই নিবিড়ক ভাল পাওঁ নিবিড় অকলশৰীয়া নহওক বুলিয়ে মই এইখন ঘৰলৈ উভতি আহিছো মানুহ হলে তোমাৰ নিচিনা হ'ব লাগে আজি তুমি যেনেকৈ কথাবোৰ বুজি পাইছা তোমালোকৰ ঘৰৰ মানুহে যদি তেনেকৈ কথাবোৰ বুজি পালেহেঁতেন অন্ততঃ আজি আমি এনেকুৱা এটা দিন দেখিব লগা নহ'লহেঁতেন মানুহ হলে কিছুমান কথা এৰা ধৰা কৰি চলিব লাগে ঠিক আছে নয়না তোমাৰ কথাই মই ৰাখিলো
তুমি ইয়াত থাকিব পাৰিবা আৰু তুমি মোৰ কথা ৰাখিব বুলি মোৰ বিশ্বাস যোৱা তুমি ভিতৰলৈ যোৱা নিবিৰে তোমাক দেখিলে ভাল পাব চাওক মই আকৌ উভতি আহিছো কেৱল আপোনাৰ কাৰণে কি হ'ল আপুনি একো নাই কোৱা যে আপুনি মোক মিছ কৰা নাছিল তুমি মোক এৰি থৈ কিয় গুচি গৈছিলা সেইবোৰ বহুত কথা নিবিৰ কিন্তু আপুনি যে মোক বিচাৰি ঘূৰি ফুৰিছিল সেই কথা জানি মোৰ একেবাৰে সহ্য নহ'ল সেইকাৰণে মই উভতি আহিছোঁ এতিয়াৰে পৰা আৰু আপুনি মোক বিচাৰি ৰাতি ঘৰৰ পৰা ওলাই যাব নালাগে মই তোমাক বেয়া পাইছোঁ তুমি মোক নামাতিবা খং নকৰিবচোন এইবাৰৰ পৰা মই আপোনাক প্ৰমিছ কৰিছোঁ মই আপোনাক কেতিয়াও এৰি থৈ নাযাওঁ মিছা সঁচাকৈ কৈছোঁ নিবি কেতিয়াও এৰি থৈ নাযাওঁ এতিয়াতো আপোনালোকৰ টেনচনেই নাই শ্ৰী নয়না উভতি আহিল এতিয়া এনেকুৱা জাল পেলাব লাগিব তাই যাতে এইখন ঘৰৰ পৰা কোনো পধ্যেই যাব নোৱাৰে আৰু তাই যদি পুলিচৰ ওচৰলৈ গৈ এটা ষ্টেটমেণ্ট দিয়ে সকলো চিজিল হৈ যাব ঠিকেই কৈছা তুমি কিন্তু বৌ মই কৈছো নয়নাই এইবাৰ ঘৰ এৰি কেতিয়াও নাযায় সেইটো খাটাং আৰু মোৰ বোধেৰে গ'লেও তাইক দেউতাকে ঘৰ সোমাবলৈ নিদিয়ে যদি কথাবোৰ ভবাৰ দৰে হয় নহয় ভালেই হ'ব মোৰ বোধেৰে কামবোৰ এবাৰ বেলেগকৈ কৰক নয়নাৰ মাকৰ ঘৰৰ লগত সম্পৰ্ক চিৰদিনৰ বাবে চেচ কৰি দিয়ক আৰু এয়াই কিন্তু সুবৰ্ণ সুযোগ নয়না ইয়ালৈ ঘূৰি অহাত দেউতাকেও থানাত গৈ কেছটো উঠাই ল'বলৈ বাধ্য হ'ব নহ'লে নয়নাৰ ষ্টেটমেণ্টত নিজেই দেউতাক কচিব বৌ ভগৱানে যি কৰিছে বিৰাট ভাল কৰিছে গতিকে সুবিধা পাওঁতে গ্ৰহণ কৰক আৰু দ্বিতীয়তে এইবাৰ যিবোৰ বদনাম ওলাইছে নয়নাই আপোনালোকৰ ঘৰখনৰ সপক্ষে ক'লেই বদনাম বাছ শেষ হৈ যাব দাদা জাল পেলাওক বুজিছে জাল নয়না অ মা আমি এটা কথা ভাবিছো কি কথা তুমি মোক এটা লিখা দিব লাগিব লিখা মানে মই বুজা নাই মা তুমি যে স্ব ইচ্ছাই আমাৰ ঘৰলৈ আহিছা এইবাৰ যে আমি তোমাক জোৰ কৰি অনা নাই এইখিনি কথা এখন কাগজত লিখি মোৰ হাতত দিব লাগিব কিয় মা লিখাখিনি মই থানাত দিব লাগিব থানা নহ'লে একেবোৰ কথাকে কৈ কৈ থানাৰ পৰা পুলিচ আমাৰ ঘৰলৈ অহা যোৱা কৰি থাকিলে আমাৰ ভাল নালাগিব থানাৰ কথাবোৰ ইমানতে শেষ কৰিব লাগে কথাখিনি মোক তুমি কালিলৈ পুৱা লিখি দিলেও হ'ব Noina with Nibir, powered by Manforce Condoms, the game of love. Sahajog korile Airtel India's best video experience. Man will be man. Aru, Apollo Alpha, add more thrill to your beast. Aru, one drop instant adhesive, Fabiquick.